আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উত্তৰাখণ্ডত যি বক্তব্য আগবঢ়ালে তাৰ জৰিয়তে সমগ্ৰ ৰাজ্যবাসীক লজ্জান্বিত কৰিলে। সততে তেখেতে ভাৰতীয় সভ্যতা সংস্কৃতিৰ কথা কয়। ভাৰতীয় সভ্যতা সংস্কৃতিত পিতৃ প্ৰশ্নৰ পৰিচয় প্ৰশ্ন কৰাৰ পৰম্পৰা ক'ত আছে মই বিজেপি দলৰ পৰা জানিব বিচাৰিছোঁ। আৰু ভাৰতীয় সভ্যতা সংস্কৃতিৰ প্ৰতি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা ভাৰতীয় জনতা পাৰ্টীৰ যদি ন্যূনতম সন্মানবোধ আছে তেন্তে শৰ্মা ডাঙৰীয়াই হয় ৰাজহুৱাভাৱে ক্ষমা খুজিব লাগে, নহ'লে বিজেপিয়ে তেখেতক মুখ্যমন্ত্ৰী পদৰ পৰা বৰ্খাস্ত কৰিব লাগে। অন্যথা আমি ভাবিম যে ভাৰতীয় সভ্যতা সংস্কৃতিৰ প্ৰতি হিমন্ত বিশ্ব শৰ্মাই হওক বা ভাৰতীয় জনতা পাৰ্টীয়ে হওক কাৰো কোনো সন্মানবোধ নাই। সততে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিবোৰ টুলুঙা মন্তব্য কৰে, যেতিয়া সংসদৰ চেণ্ট্ৰেল হলত বহু তেতিয়া বিভিন্ন ৰাজ্যৰ সাংসদে আমাক প্ৰশ্ন কৰে যে তহঁতৰ মুখ্যমন্ত্ৰী ইমান টুলুঙা মন্তব্য কিয় কৰে, ভাৰতীয় সভ্যতা সংস্কৃতিৰ পৰিপন্থী মন্তব্য কিয় কৰে। বৰ্তমান হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ কাৰণে লজ্জাৰ বিষয় হৈ পৰিছে, সন্মানৰ বিষয় বা গৌৰৱৰ বিষয় হৈ পৰা নাই। সেইকাৰণে অসমৰ গৌৰৱৰ স্বাৰ্থত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ ভৱিষ্যতে যাতে এই ধৰণৰ সন্মান হানিকৰ বা টুলুঙা মন্তব্য নকৰে। আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উত্তৰাখণ্ডত যি বক্তব্য আগবঢ়ালে তাৰ জৰিয়তে সমগ্ৰ ৰাজ্যবাসীক লজ্জান্বিত কৰিলে। সততে তেখেতে ভাৰতীয় সভ্যতা সংস্কৃতিৰ কথা কয়। ভাৰতীয় সভ্যতা সংস্কৃতিত পিতৃ প্ৰশ্নৰ পৰিচয় প্ৰশ্ন কৰাৰ পৰম্পৰা ক'ত আছে মই বিজেপি দলৰ পৰা জানিব বিচাৰিছোঁ। আৰু ভাৰতীয় সভ্যতা সংস্কৃতিৰ প্ৰতি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা ভাৰতীয় জনতা পাৰ্টীৰ যদি ন্যূনতম সন্মানবোধ আছে তেন্তে শৰ্মা ডাঙৰীয়াই হয় ৰাজহুৱাভাৱে ক্ষমা খুজিব লাগে, নহ'লে বিজেপিয়ে তেখেতক মুখ্যমন্ত্ৰী পদৰ পৰা বৰ্খাস্ত কৰিব লাগে। অন্যথা আমি ভাবিম যে ভাৰতীয় সভ্যতা সংস্কৃতিৰ প্ৰতি হিমন্ত বিশ্ব শৰ্মাই হওক বা ভাৰতীয় জনতা পাৰ্টীয়ে হওক কাৰো কোনো সন্মানবোধ নাই। সততে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিবোৰ টুলুঙা মন্তব্য কৰে, যেতিয়া সংসদৰ চেণ্ট্ৰেল হলত বহু তেতিয়া বিভিন্ন ৰাজ্যৰ সাংসদে আমাক প্ৰশ্ন কৰে যে তহঁতৰ মুখ্যমন্ত্ৰী ইমান টুলুঙা মন্তব্য কিয় কৰে, ভাৰতীয় সভ্যতা সংস্কৃতিৰ পৰিপন্থী মন্তব্য কিয় কৰে। বৰ্তমান হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ কাৰণে লজ্জাৰ বিষয় হৈ পৰিছে, সন্মানৰ বিষয় বা গৌৰৱৰ বিষয় হৈ পৰা নাই। সেইকাৰণে অসমৰ গৌৰৱৰ স্বাৰ্থত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ ভৱিষ্যতে যাতে এই ধৰণৰ সন্মান হানিকৰ বা টুলুঙা মন্তব্য নকৰে।